ৱেলকাম বেক টু ববিতাছ কুকিং টু। আজি আকৌ আপোনালোকৰ ওচৰলৈ মই একদম বেলেগ এটা ভিডিঅ'লৈ আকৌ আহিছোঁ। আমি আচলতে বেলেগ ফালে যোৱাৰ কথা আছিলে, বতৰটো ৰাতিপুৱা বেয়া কৰাৰ কাৰণে কেঞ্চেল কৰিলোঁ। আৰু এতিয়া অলপ বতৰটো ভাল কৰাৰ কাৰণে আমি ভাবিলোঁ অলপ ওচৰতে ক'ৰবাত গৈ আহোঁ, যিহেতু আজি দেওবাৰো অলপ ওলাই আহিম বুলি ভাবিলোঁ। বহুত দিন ভিলেজৰ বাহিৰতো যোৱা হোৱা নাই, সেইকাৰণে আজি আহিছোঁ আমি মাৰ্ঘেৰিতাৰ ওচৰৰ এখন ৰিচৰ্টলৈ। হয়, আমিও বহুত বছৰ পৰা আহিম, এনেকৈ অহা হোৱা নাই, ওচৰতে হ'ব যেতিয়া গৈ আহোঁ, বেছি সময় যেতিয়া নালাগে, ডেৰ ঘণ্টামানত আমি পাই যাব লাগে সেইডোখৰ। হয়, আপোনালোককো সকলো দেখুৱাম কি আছে কি নাই আমিও নাজানো যেতিয়া, মোৰ লগতে আপোনালোকেও চাব ভিডিঅ'টোত, যিমান পাৰোঁ দেখুৱাবলৈ চেষ্টা কৰিম। গৈতো ভালেই লাগিব লাগে, বাকীখিনি ভিডিঅ'টো চাই থাকিলে গম পাব, আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ ডিটেইলছত চাব। আমি চাহপাত নহদায় বহুত ভাল চাহপাত পায়, আৰু ইয়াত প্ৰায় ইয়াৰ পৰা কিনি পিনি খায়, যিহেতু ৰঙা চাহ খাই ইয়াৰ চাহপাতটো ভাল পায়, খাই পিনি সেইকাৰণে প্ৰায় লৈ যায়হি। এতিয়া মই অকুচোন যাওঁতেই লৈ যাওঁ, ঘূৰি যাওঁতে হয়তো বন্ধ হৈ যাব, এতিয়া বন্ধ হৈ যাব পাৰে, আগতে সেইকাৰণে লৈ লওঁ বুলি কৈছে। আমি মই ভাবিলোঁ ইয়াতো অকণমান আপোনালোকক দেখাই দিওঁ, বহুত ভাল ভাল ইয়াৰ চাহপাত পায়, আপোনালোকে ইচ্ছা কৰি ইয়াৰ পৰা ল'ব পাৰিব। আমি যিহেতু সদায় খাই থাকোঁ সেইকাৰণে ইয়াৰ টেষ্ট আমি গম পাওঁ। বোলো ভিতৰতো অকণমান চাই লওঁ কেনেকুৱা কি, আপোনালোককো দেখাই দিওঁ। এইখন দেখিছে ঠিক আপোনালোকে ৰেল লাইন ক্ৰছ কৰাৰ আগে আগে, ৰেল লাইন ঠিক ক্ৰছ কৰাৰ আগে আগে আপোনালোকে পাব। ইয়াত দেখিলে আপোনালোকে ইয়াত বেলেগ বেলেগ ধৰণৰ চাহপাত পায়, বহুত ভাল ভাল জালুকো পায়, আপোনালোকে জালুকো লৈ যাব পাৰিব, আহিব ইয়াত কিনিব, ভাল চাহপাতৰ ভাল সোৱাদ ল'ব পাৰিব, ফ্ৰেছ তেওঁলোকৰ নিজৰ বাগানৰ হয়। মই আপোনালোকক আজি দেখাই দিলোঁ। তাত আহি পাই গলোহি, এতিয়া নামি লওঁ, অলপ অলপ চাই লওঁ কি আছে কি নাই গম নাপাওঁ, তাৰপিছত আপোনালোককো দেখুৱাম কি আছে।
অকণমান আহিছোঁ মনটো ঠিক আছে মই বিচাৰি খাই আমি কেতেটং আহি পালোহি, ভালেই লাগিছে আহি। পৰিৱেশ ঠাণ্ডা পৰিৱেশ, একদম শান্ত পৰিৱেশ, একো ভিৰ ভাৰ নাই, একো হুলস্থুল নাই। তেওঁলোকক কিবা কিবি অৰ্ডাৰ দিয়া হ'ল, আমি লাঞ্চ খাম। অকণমান দেৰিকে দিব খুজিছোঁ যিহেতু অকণমান আহি পাইছোঁ, অলপ দেৰি বহি লওঁ কাৰণ ইয়াত বিশেষ কৰিবলগীয়া একো নাই। চিংফো ষ্টাইলত দিব সকলো খানা। তেওঁ গাড়ীখন অকণ বেলেগ জেগাত পাৰ্কিং কৰিবলৈ লৈছে। প্ৰথমতে আহি ধৰিব পৰা নাছিলোঁ আমি গাড়ীখন ক'ত পাৰ্কিং কৰিব লাগে, সেইকাৰণে মুখতে থোৱা হৈছিলে, এতিয়া অলপ ছাইড কৰি দিবলৈ কৈছোঁ। এওঁতো বইল খাই ভাল পায় মই জানো, সেইকাৰণে বইল দিছে। কিবা যদি অলপ ড্ৰাই আইটেম দিছে নাজানো, আহিলে গম পাম। আহিলে আপোনালোকক দেখুৱাম কি কি বনাইছে, কি কি অৰ্ডাৰ দিছে, তেওঁলোকেও কেনেকৈ বনায় কি কৰে। টোপোলা ভাতটো ইয়াত পামেই, টোপোলা ভাত চলেই, যিহেতু টোপোলা ভাতো খাম। নিজে বনোৱাৰ লোকৰ হাতে খোৱা টেষ্টটোৱে বেলেগ, মোৰ ভাল লাগে। যেতিয়া মই ওলাই আহোঁ, অলপ বহুত বেছি নাখাওঁ, অলপেই খাওঁ, কিন্তু মানে বহুত সোৱাদেৰে খাওঁ, কাৰণ যিহেতু বেলেগৰ হাতৰ হয়। নিজে বনাই থাকিলে সদায় খাই ভালো নালাগে, মানে লোকে যিয়ে দিয়ক, চিম্পুলকৈ কিবা অলপো দিয়ক, খাই বহুত ভাল লাগে। মই বহুত তৃপ্তিৰে খাম, বহুত শান্তি পোৱা নিচিনা লাগে, কাৰণ সন্নবৰতে ঘৰতে মই বনাই থাকিব লগা হয়। কেতিয়াবা সেইকাৰণে কেতিয়াবা অকণ ওলাই আহি খাই ভাল লাগে। এতিয়া ধুন ভাল লাগিছে আহি বহি পিনে, ধুনীয়াকৈ ৰাস্তা বহুত ভিৰ ভাৰ পৰা দূৰত আছোঁ। খালি এইখিনি আপোনালোকে এটা কথা কৈ থওঁ, আপোনালোকে বিশেষ কৰিবলগীয়া বা চাবলগীয়া একো নাই, আপোনালোকে ধুনীয়াকৈ ফটো তুলিব পাৰিব আৰু আহি বহিব পাৰিব ধুনীয়াকৈ টাউনৰ পৰা দূৰত, ধুনীয়াকৈ ৰিলেক্সত বহিব পাৰিব। পৰিয়ালৰ লগত আহিলেতো আৰু ভাল। আজি যিহেতু আমাৰ লগত আহিবলৈ আমি কোনো লগ নাপালোঁ, আমি দুটা সেইকাৰণে গুচি আহিলোঁ, ছাডেন প্লান আছিলে, সেইকাৰণে হপতাপত গুচি আহিলোঁ। ভাবিলোঁ দুইটা ওলাই যাওঁ, বহুত দিন যোৱা নাই সকলো লগত। মই আজি আকৌ অলপ দিনলৈ ওলাব নোৱাৰিম মোৰ ঘৰত, যিহেতু মোৰ নিজৰ বহুত কাম আছে আৰু বহুত ফাংচনো আছে। পাঁচটা মাজি খাইছোঁ, বহুতে টেষ্টি হৈছে খাবলৈ। পিটিকা পা আলু পিটিকা পা চাওঁ,
অকল ড্ৰাই পপটো মাছ খাবলৈ আছে ড্ৰাই পপটো পপ কোৱালিটিও খুব ভাল টেষ্টি আছে খোৱাৰ সকলোখিনি আইটেম বহুত ধুনীয়া আছে বহুতো টেষ্টি চিম্পল ষ্টাইলৰ বাবে বহুত ধুনীয়াকৈ বনাইছে সাধাৰণ ঢেকীয়া ভাজিখিনিও বহুত ভাল আছে খাবলৈ অলপ বেলেগ এটা টেষ্ট আহিছে আমি নৰ্মেল দিনকৈ ভাজি খাওঁ তাতকৈ ভাজি বেলেগ আহিছে ভাল আছে হস্পিটেল আছিলে সেইটো মই হামলা দিছোঁ আৰু হাজবেণ্ডে নাখাই পেলাই মোৰ খাই বেছি ভাল লাগিছে যিহেতু নিজে ঘৰত বনাই থাকোঁ এনেকৈ কিন্তু তেওঁলোকৰ হাতৰ খোৱা আৰু বেলেগৰ হাতৰ খোৱা টেষ্টেই বেলেগ মাটিদালিটো বনাইছোঁ মাটিদালিখিনি বহুত ধুনীয়া আছে সকলোবোৰ খোৱা ইমানেই ধুনীয়া হৈছে আইটেম ঘৰত বনোৱা নিচিনা লাগিছে ঘৰৰ খানা নিচিনা লাগিছে খুবেই টেষ্টি হৈছে এতিয়া শান্তিৰে ধুনীয়াকৈ খাই লওঁ কেমেৰাটো অলপ দি বন্ধ কৰি থৈছোঁ তাক অলপ পিছত আকৌ আপোনালোকক লগ কৰি আছোঁ মোৰ তিনিটা খাই হৈ গ'ল বহুতেই টেষ্টি এই দেখিছে মোৰ পাত চাফা অকল লাষ্ট এডোখৰ নেমু খাবলৈ আছে বহুত টেষ্টি আছে খানা বহুতেই ভাল ঢেকীয়া চিম্পল ভাজিখিনি বহুত ধুনীয়া আছে খাবলৈ ইয়াতো নহয় যে আমি পৰ্কৰ দেখিছোঁ আপোনালোকে পৰ্কে দিব ইয়াত বেলেগ বেলেগো পায় চিকেনৰ আইটেমো পায় নহ'লে চিকেনো খাব পাৰিব আমি আজি দুয়োটা পৰ্কে ভাজি ভাল পাওঁ এওঁ চিকেন অলপ খাবলৈ বেয়া পায় চিকেন নেখায় মই আমি পৰ্কে অৰ্ডাৰ দিলোঁ আপোনালোকে ইচ্ছা কৰিলে চিকেনো অৰ্ডাৰ দিব পাৰিব চিকেনৰ বহুত চব পাব ড্ৰাই বা যিটো বইল সকলো পাব তেনেহ'লে এয়া মোৰ লাষ্ট মিনিটৰ দিনো হেৰি কৰিম আজি তাৰপিছত আপোনালোকৰ আগত আমি যাওঁ যোৱাৰ আগত আকৌ লগ পাম আমাৰ খাই বৈ হৈ গ'ল আমি এতিয়া যাবলৈ ওলাইছোঁ এওঁ বিল পে'মেণ্ট কৰিছে আমি এতিয়া যাওঁ আৰু একেটা ৰাস্তা ঘূৰি আহিছোঁ যেতিয়া আকৌ দেখুৱাবলগীয়া ৰাস্তাত একো নাই আকৌ গৈ অলপ দিগদাৰি যাব আছে লগ পাম তাত কি কৰিম আৰু কেলৈ ৰখিম আপোনালোকক দেখুৱাম তেনেহ'লে এতিয়া ভিডিঅ'টো ইমানখিনিতে সামৰিছোঁ এয়া দেখিছে ইয়াকে মায়া বজাৰ বুলি কয় অকলে মায়া বজাৰ বুলি ক'লে চিনি পায় এইফালে অহা মানুহ প্ৰায় ইয়াত বজাৰ কৰে আৰু কিবা কিবি লয় আমি আজি চাওঁ কি কি পায় কি লৈছা এয়া আৰু কিবা কিবি ল'লে আজি ভিডিঅ'টো ইমানখিনিতে সামৰণি মাৰিছোঁ আপোনালোকক কৈছিলোঁ আমি মায়া বজাৰ ওচৰত ৰখিম ৰিজাৰ্ভ পোৱা আগে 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 এতিয়া ৰিজাৰ্ভ ষ্টাৰ্ট হ'ব ৰিজাৰ্ভ ৰাস্তাটো বহুতেই বেয়া তাত কথা ক'বলৈ বহুত প্ৰব্লেম হয় আৰু তাৰপিছত নিজৰ ঘৰে পাম সেইকাৰণে ভিডিঅ'টো ইমানতে সামৰিছোঁ আৰু ভিডিঅ'টো সম্পূৰ্ণ ডিটেইলছত চাব আৰু চাই ভাল পালে সেই কৈ অহাৰ একেই কথা লাইক কৰিবলৈ কমেণ্ট কৰিবলৈ আৰু শ্বেয়াৰ কৰিব নাপাহৰিব আৰু যিসকলে নতুনকৈ মোৰ চেনেলটো চাই আছে বা আহিছে তেওঁলোকে নিশ্চয় ছাবস্ক্ৰাইব কৰিব বুলি আশা ৰাখিলোঁ